নমস্কাৰ, মই জাহ্নৱী বৰুৱা গগৈ। প্ৰিয় শিক্ষকসকল, আপোনালোকক পাঠ্যপুথি নং 510 খণ্ড 1 গোট 4 অভিজ্ঞ হাত আৰু ইয়াৰ ভূমিকা আৰু প্ৰয়োজনীয়তা এই পাঠটিলৈ আদৰণি জনাইছোঁ। প্ৰিয় শিক্ষকসকল, আজি আমি আলোচনা কৰিবলৈ লোৱা বিষয় হৈছে তদন্ত কি হয়, পাঠ্যক্ৰমত তদন্তৰ উদ্দেশ্য আৰু তদন্তৰ বিভিন্ন ভাগসমূহ। এই পাঠটি আলোচনা কৰিবলৈ লোৱাৰ আগেয়ে আমি জানিব লাগিব যে তদন্ত কি। গতিকে তদন্ত হৈছে বিজ্ঞানত বিজ্ঞানী আৰু গৱেষকসকলে আমাৰ চাৰিওফালে বিভিন্ন ক্ষেত্ৰত উত্থাপিত হোৱা প্ৰশ্নৰ উত্তৰ বিচাৰি পদ্ধতিগত বা ব্যৱস্থিত দৃষ্টিকোণ ব্যৱহাৰ কৰাৰ পথ। গতিকে তদন্ত হৈছে এক পথ। বৈজ্ঞানিক পদ্ধতিৰ উপযোগী প্ৰশ্নৰ উত্তৰ জানিবৰ বাবে তদন্ত হৈছে এক উপায়। তদন্ত মানে হৈছে অনুসন্ধান কৰিবলৈ, ধ্যান আৰু মনোযোগ কৰি পঢ়িবলৈ উলিওৱাৰ পথ। বৰ্তমান বিজ্ঞান বিষয় শিক্ষাৰ বাবে তদন্ত হৈছে এক কেন্দ্ৰীয় বা তদন্তৰ শব্দটো হৈছে বেছিকৈ কেন্দ্ৰীয় কৰা হৈছে। বৈজ্ঞানিক প্ৰক্ৰিয়া, পদ্ধতি, অনুসন্ধান আৰু তদন্ত এই আটাইবোৰ বিজ্ঞান সম্বন্ধীয় বা বিজ্ঞান বিষয় সম্বন্ধীয় একেধৰণৰ কাৰ্য বা অভ্যাস কৰে, কিয়নো আটাইকেইটাৰ অভ্যাস কৰা স্তৰসমূহ একে হয়। শিক্ষাৰ্থীয়ে শিক্ষক প্ৰশিক্ষণৰ সময়ত বা শিক্ষক প্ৰশিক্ষণৰ প্ৰাৰম্ভিক স্তৰত প্ৰৱেশৰ আগমুহূৰ্তত বিজ্ঞান বিষয়ে কিছু অধ্যয়ন কৰা প্ৰয়োজনীয় বা উচিত, কিয়নো তেওঁলোকে আগলৈ তেওঁলোকে শিশুৰ সৈতে স্বতঃস্ফূৰ্ত আৰু অবিৰত তদন্তৰ ভিত্তিত কাৰ্য কৰিবৰ বাবে সাজু হ'ব লাগিব। এয়া তেওঁলোকক প্ৰত্যাহ্বান জনোৱা কাৰ্য, সেয়ে তেওঁলোকৰ পাঠ্যক্ৰমত এটা সৰু গোটৰ মাজত কোনো সাধাৰণ সমস্যাৰ সৈতে সংলগ্ন কৰি তদন্ত কৰিবলৈ দিয়া হয়। এটা প্ৰশ্নৰ উত্তৰ জানিবলৈ নিৰীক্ষণ আৰু জোখমাখ কৰি সুমসূত্ৰ আহৰণ কৰা যায়। এই সন্দৰ্ভতে নেশ্যনেল কাৰিকুলাম অৱ ইংলেণ্ড তেওঁলোকে শিক্ষাৰ্থীক শিকনৰ উদ্দেশ্যে 10-বিধ তদন্তৰ কৌশল চিহ্নিত কৰিছিল। এই কৌশলসমূহত নিৰপেক্ষ পৰীক্ষাৰ যোজনা, তথ্য আহৰণ আৰু উপস্থাপন আৰু ফলাফলৰ মূল্যায়ন অন্তৰ্ভুক্ত কৰা হয়। বিজ্ঞানৰ পাঠত পোৱা ব্যৱহাৰিক কাৰ্যকলাপসমূহ কেৱল বৈজ্ঞানিক তদন্ত নহয়, তদন্ত ভিন ভিন ক্ষেত্ৰত প্ৰণালীবদ্ধভাৱে আগুৰি আছে। উদাহৰণস্বৰূপে গট আৰু দুগুণ 1995 চনত গট আৰু দুগুণে 3টা অন্য ব্যৱহৃত তদন্ত চিহ্নিত কৰিছিল, যেনে ব্যৱহাৰিক কৌশল আহৰণ, যেনে থাৰ্মমিটাৰৰ ব্যৱহাৰ। বৈজ্ঞানিক অনুসন্ধানৰ সৈতে জড়িত থাকিব পৰা বস্তু বা ঘটনা নিৰীক্ষণ কৰা, বৈজ্ঞানিক অৱধাৰণা, সূত্ৰ, নীতিৰ বৰ্ণনা আৱিষ্কাৰ কৰা, এই 3টা হৈছে গট আৰু দুগুণৰ দ্বাৰা ব্যৱহৃত বা চিহ্নিত 3টা অন্য তদন্তৰ কৌশল। এই তদন্ত মানে কি আমি বুজিলোঁ। এতিয়া আমি আহিছোঁ তদন্তৰ প্ৰক্ৰিয়াত 5টা বিভিন্ন স্তৰ অন্তৰ্ভুক্ত হৈ আছে। এই প্ৰক্ৰিয়াত অন্তৰ্ভুক্ত স্তৰসমূহ হৈছে অনুসন্ধান, দ্বিতীয়তে তথ্য আহৰণ, তৃতীয় প্ৰতিপাদ্য, চতুৰ্থ পৰীক্ষণ আৰু পঞ্চম সামৰণি। অনুসন্ধান কাৰ্যত প্ৰশ্নৰ উপস্থাপন হয়। সাধাৰণতে এয়া নিৰীক্ষণৰ দ্বাৰা তদন্তৰ আৰম্ভণি হয়। গতিকে আমি বুজিব লাগিব যে তদন্তৰ প্ৰথম আৰম্ভণি প্ৰশ্নৰ উত্থাপন। তথ্যৰ আহৰণ বা জমাকৰণ স্তৰত গৱেষণা সম্বন্ধীয় সংখ্যাগত আৰু গুণগত তথ্যৰ বিচাৰ কৰা হয়। বিজ্ঞান প্ৰতিক্ৰিয়া আৰু একেধৰণৰ পৰীক্ষা সম্বন্ধীয় তথ্য গৱেষণাৰ পটভূমি হিচাপে লোৱা হয়। জমা কৰা তথ্য অধ্যয়নৰ ফলত প্ৰতিপাদ্যৰ নিৰ্দেশনা হয়। প্ৰতিপাদ্য মানে প্ৰশ্ন নহয়, প্ৰতিপাদ্য হৈছে ভৱিষ্যতবাণী, আদেয় মধ্যম, পৰীক্ষণৰ পৰিণাম অনুমান কৰাৰ আশা। কিছুমান বৈজ্ঞানিক চিন্তাৰ কৰাৰ পাছত
প্ৰতিপাদ্যৰ সৃষ্টি হয়। বিজ্ঞানসন্মত পৰীক্ষণত প্ৰতিপাদ্যক বিজ্ঞানসন্মত পৰীক্ষা কৰিব পাৰি। গতিকে উচিত প্ৰয়োগাত্মক উপকৰণৰ ৰূপাংকন কৰি প্ৰতিপাদ্য পৰীক্ষা কৰা আৰু উপযুক্ত নিৰ্দেশাৱলী অনুকৰণ কৰি পৰীক্ষণ পৰিৱেশন কৰা আৰু ফলাফলৰ পৰীক্ষণ কৰা হয়। পৰীক্ষণত জমা কৰা তথ্যৰ ভিত্তিত সিদ্ধান্ত হয় যে প্ৰয়োগ কাৰ্যৰ পৰিমাণ সফল নে অসফল হৈছে। তদন্তৰ সময়ত তথ্য আহৰণ আৰু জমাকৰণ কৰোঁতে সন্মুখীন হোৱা সমস্যা আৰু জটিলতাও ধ্যান দি মনত ৰাখিব লাগে বা লিখি ৰাখিব লাগে। তদন্তৰ পাছত যিহেতু যোজনা অনুযায়ী তথ্যসমূহ বিশ্লেষণ আৰু প্ৰাসংগিকতাৰ বাবে নথিভুক্ত কৰা উচিত বা প্ৰয়োজন আছে। তদন্তই হৈছে শিশুৰ মনত বৈজ্ঞানিক বিচাৰ ধাৰণাৰ জন্ম দিয়ে। ইয়াৰ জৰিয়তে সমস্যা বুজিবলৈ, সম্ভাৱনীয় উত্তৰ অনুমান কৰিবলৈ, পৰীক্ষা আৰু যোগাযোগৰ সময়ত বিচাৰ কাৰ্যকৰী হৈছে নে নাই চাবলৈ সমৰ্থ হয়। ধৰা হওক এটা উদাহৰণ, শিক্ষাৰ্থীক তদন্ত কৰিবলৈ দিয়া হ'ল যে ৰাসায়নিক বিক্ৰিয়াৰ দ্বাৰা ৰাসায়নিক পদাৰ্থৰ ৰং সলনি হয়। এই প্ৰশ্নৰ অনুযায়ী শিশুৱে তদন্ত কৰিব আৰম্ভ কৰিব। গতিকে তদন্তৰ হৈছে এক পথ য'ত বিজ্ঞানত বিজ্ঞানী আৰু গৱেষকসকলে আমাৰ চাৰিওফালে থকা বিভিন্ন বস্তু বা ঘটনাৰ ক্ষেত্ৰত উত্থাপিত হোৱাৰ প্ৰশ্নৰ উত্তৰ বিচাৰি যোৱাৰ পথ বা পদ্ধতিগত ব্যৱস্থা। এতিয়া আমি আহিছোঁ পাঠ্যক্ৰমত তদন্তৰ উদ্দেশ্য কি হয়। পাঠ্যক্ৰমত তদন্তৰ উদ্দেশ্যসমূহৰ বাবে আমি প্ৰথমে আহিছোঁ আনুমানিক দৃষ্টিকোণ। 1960 আৰু 70ৰ দশকত বিজ্ঞানৰ পাঠ তদন্তমূলক হোৱাৰ যুক্তিৰে শিক্ষণ লাভৰ আনুমানিক দৃষ্টিকোণ প্ৰতিফলিত হৈছিল। শিক্ষাৰ্থীক জ্ঞানৰ নিষ্ক্ৰিয় আত্মীকৰণ বিপৰীতে কাৰ্যৰ মাধ্যমেৰে শিক্ষণত প্ৰভাৱ পেলোৱাৰ বিষয়ে বিশ্বাস ভিত্তি কৰি নিজৰ বাবে বস্তুৰ তদন্ত কৰিবলৈ প্ৰশিক্ষণ দিয়া হৈছিল। যি কি নহওক, শিক্ষাৰ্থীয়ে শিক্ষকৰ লগে লগে ব্যৱহাৰিক অভিজ্ঞতাৰ পৰা শিক্ষণ আহৰণ কৰিব বিচৰা আৱশ্যকতাৰ অনুভৱ পিছলৈ আনুমানিক দৃষ্টিকোণৰ উপকাৰ আৱশ্যকতাৰ অনুভৱ পিছলৈ আনুমানিক দৃষ্টিকোণৰ উপকাৰ বিচ্যুত হৈছে। যিহেতু শিক্ষাৰ্থীয়ে ব্যৱহাৰিক অভিজ্ঞতাৰ পৰা শিক্ষণ আহৰণৰ পৰিণাম বা তেওঁলোক সফল হৈছিল, সেয়ে আনুমানিক দৃষ্টিকোণ বা আনুমানিক দৃষ্টিকোণৰ উপকাৰ নিজৰ স্থানৰ পৰা বিচ্যুত হৈছিল। শিক্ষাৰ্থীক পথ প্ৰদৰ্শনৰ অবিহনে নিজৰ বাবে জটিল বৈজ্ঞানিক বিচাৰ আৱিষ্কাৰ কৰাও আশা কৰিব নোৱাৰি। এয়া কৈছিল যে 1995 চনত গেট আৰু দুগুণ তেওঁলোকৰ মতমতে হৈছে যে শিক্ষাৰ্থীক পথ প্ৰদৰ্শকৰ অবিহনে নিজৰ বাবে জটিল বৈজ্ঞানিক বিচাৰ আৰু আৱিষ্কাৰ কৰাৰ আশাও কৰিব নোৱাৰি। পাঠ্যক্ৰমত তদন্তৰ উদ্দেশ্য সম্পৰ্কে আমি দ্বিতীয়টি উদ্দেশ্যলৈ আহিছোঁ, সেয়া হৈছে গঠনাত্মক বা ৰচনাত্মক দৃষ্টিকোণ, য'ত শিক্ষাৰ্থীয়ে প্ৰজ্ঞানাত্মক সংঘৰ্ষৰ প্ৰত্যুত্তৰ দি অশুদ্ধ বিচাৰ শুদ্ধ কৰা বিশ্বাস কৰে। তেনে তাত ৰচনাত্মক দৃষ্টিকোণৰ দ্বাৰা শিক্ষণ হোৱা দেখা যায়। এই মতবাদ সম্পৰ্কে মত পোষণ কৰিছিল জিন পিয়াজিতে 1969 চনত। যদি শিক্ষাৰ্থীয়ে ৰচনাত্মক আৱৰ্তত বস্তু বা ঘটনাৰ বিষয়ে নিজৰ ধাৰণা প্ৰকাশ কৰিবলৈ অভিজ্ঞ হাতৰ সহায়ত তদন্ত কৰি পৰীক্ষা কৰিবলৈ উৎসাহিত কৰা হয়, তেনে এয়া আশা কৰিব পাৰি যে সিহঁতৰ দ্বাৰা উৎপাদিত অনুভৱী তথ্যৰ প্ৰকাশত হোৱা ভুলৰ সংশোধনীও কৰিব পাৰি। তৃতীয়তে অভিজ্ঞ হাত। জেনকিন্স 1996 চনৰ তেওঁৰ মতে অভিজ্ঞ হাতৰ তদন্তত শিক্ষাৰ্থীয়ে বিজ্ঞানৰ প্ৰকৃতি বুজিলে বিকাশ কৰাত সমস্যা আৰু জটিলতা আহিব। তদন্তৰ দ্বাৰা বৈজ্ঞানিক সাক্ষৰতাৰ বিকাশত সহায় কৰা।
প্ৰাকৃতিক পৃথিৱী সম্বন্ধীয় প্ৰশ্নৰ উত্তৰ বিচাৰ কৰা। আন এটি উদ্দেশ্য হৈছে তদন্তৰ বাবে বৈজ্ঞানিক অনুসন্ধানৰ ৰূপাংকন কৌশল বিকাশ কৰি সামৰণিত নিৰ্ণয়ৰ হেতু বিজ্ঞানসন্মত তথ্যৰ মূল্যাংকন কৰা। গতিকে পাঠ্যক্ৰমত তদন্তৰ উদ্দেশ্যত আমি জানিলোঁ যে অনুমানিক দৃষ্টিকোণ ব্যৱহাৰ কৰা হৈছিল 1960 আৰু 1970 দশকত, আৰু এই দৃষ্টিকোণ নিজৰ স্থানৰ পৰা বিচ্যুত হৈছিল কিয়নো শিক্ষাৰ্থীসকলে ব্যৱহাৰিক অভিজ্ঞতাৰ পৰা শিক্ষণ আহৰণৰ কৌশল বিচৰা হ'ল। তাৰ পাছতে আহিছে গঠনাত্মক আৰু ৰচনাত্মক দৃষ্টিকোণ। শিক্ষাৰ্থীসকলক শিক্ষণৰ উদ্দেশ্যে গঠনাত্মক দৃষ্টিকোণ প্ৰয়োগ কৰা হয় আৰু অভিজ্ঞ হাতৰ দ্বাৰাও শিক্ষণত সহায় হয়। যদিও অভিজ্ঞ হাতৰ দ্বাৰা শিক্ষাৰ্থীয়ে বিজ্ঞানৰ প্ৰকৃতি বুজিলে বিকাশ কৰাত সমস্যা আৰু জটিলতাও আহিব পাৰে। এয়া হৈছে জেনকিনছৰ মতবাদ। আৰু বাকী বা আনকেইটা উদ্দেশ্য আছিলে যে বৈজ্ঞানিক সাক্ষৰতাৰ বিকাশত সহায় কৰা, পৃথিৱী সম্বন্ধীয় প্ৰশ্নৰ উত্তৰ বিচাৰ কৰা, আৰু লগতে বৈজ্ঞানিক সম্বন্ধীয় ৰূপাংকনৰ কৌশল বিকাশ কৰি সামৰণি নিৰ্ণয়ৰ হেতু বিজ্ঞানসন্মত তথ্যৰ মূল্যাংকন কৰা। আমি তদন্ত কি, পাঠ্যক্ৰমত তদন্তৰ উদ্দেশ্য ইত্যাদি বিষয়ে জনাৰ পাছত আমি এতিয়া আহিছোঁ তদন্তৰ ভাগ। তদন্তৰ বিভিন্ন ভাগসমূহ চিহ্নিত কৰি বৈশিষ্ট্য বিচাৰ কৰাও এক জটিল কাম হয়। বৈজ্ঞানিকসকলে সাধাৰণতে 3 ধৰণৰ তদন্ত ব্যৱহাৰ কৰে। বৰ্ণনাত্মক তদন্ত, তুলনামূলক তদন্ত আৰু পৰীক্ষামূলক তদন্ত। বৰ্ণনা বা বৰ্ণনাত্মক তদন্ত, এই তদন্ত হৈছে বৈজ্ঞানিক অধ্যয়ন তদন্তৰ উদ্দেশ্য সামৰণি বা ফলাফল অংকন। ইয়াত বৈজ্ঞানিক অনুসন্ধানৰ তলত দিয়া অংশবোৰ অন্তৰ্ভুক্ত হয়। নিৰীক্ষণ, বৈজ্ঞানিক গৱেষণাৰ প্ৰশ্ন, প্ৰক্ৰিয়া, তথ্য, লেখ, বিশ্লেষণ আৰু সামৰণি। বৈজ্ঞানিক অনুসন্ধানৰ এই 5 অংশ বৰ্ণনাত্মক তদন্তত অন্তৰ্ভুক্ত হয়। এই তদন্ত সময়ত ধ্যান ৰাখিব লাগে যে নিৰীক্ষণ কৰি সজাই তোলা যায়। বৰ্ণনাত্মক তদন্ত কি, তথ্য জমা কৰিব পৰা সিদ্ধান্ত লোৱাৰ পিছতেই নিৰীক্ষণ কৰা হয়। এই প্ৰক্ৰিয়াত প্ৰতিপাদ্যৰ সৃষ্টিৰ প্ৰয়োজন নহয়। বৰ্ণনাত্মক তদন্ত সাধাৰণতে প্ৰাকৃতিক পৰিস্থিতিৰ প্ৰশ্নৰ অম্বেষণত ব্যৱহৃত হয় যাক নিয়ন্ত্ৰিত কৰিব নোৱাৰি, যেনে এমিবাই কেনেদৰে চলাচল কৰে। এই তদন্তটোত আমি চলকক নিয়ন্ত্ৰিত কৰিব নোৱাৰোঁ। ই প্ৰাকৃতিক পৰিস্থিতিৰ ভিত্তিত উত্থাপিত প্ৰশ্ন। দ্বিতীয়তে আহিছোঁ আমি তুলনামূলক তদন্ত। তুলনামূলক তদন্ত প্ৰক্ৰিয়াত বৈজ্ঞানিক অনুসন্ধানৰ এইসমূহ অংশ অন্তৰ্ভুক্ত হয় যে নিৰীক্ষণ, বৈজ্ঞানিক গৱেষণাৰ প্ৰশ্ন, প্ৰতিপাদ্য, প্ৰক্ৰিয়া, স্বতন্ত্ৰ আৰু নিৰ্ভৰশীল চলক, তথ্যলেখ বিশ্লেষণ আৰু সামৰণি। এই তদন্তত 2 বা ততোধিক বস্তু বা ঘটনাৰ মাজত চলক ৰাশিৰ প্ৰভাৱ তুলনা কৰা হয়। বিভিন্ন পৰিস্থিতি অৱস্থাৰ পৰা তথ্য আহৰণ কৰি তুলনা কৰিবলৈ তদন্ত কৰা হয়। পাৰ্থক্য সাদৃশ্য চিনাক্তকৰণ কৰা হয়। উদাহৰণস্বৰূপে 3বিধ ভিন্ন জুলীয়া পদাৰ্থৰ উত্তলাংক নিৰ্ণয় কৰিবলৈ দিয়া হ'ল। এয়া হৈছে তুলনামূলক তদন্ত। বা ধৰা হ'ল ক আৰু খ দুখিলা পাত, এতিয়া কোনখিলা পাতৰ প্ৰচ্ছেদনৰ হাৰ বেছি, এয়া হৈছে তুলনামূলক তদন্তৰ উপযুক্ত উদাহৰণ। বৈজ্ঞানিকসকলৰ দ্বাৰা ব্যৱহৃত তদন্তৰ শেষৰটি ভাগ হৈছে পৰীক্ষামূলক তদন্ত। পৰীক্ষামূলক তদন্ত প্ৰক্ৰিয়াত বৈজ্ঞানিক অনুসন্ধানৰ এই অংশবোৰ অন্তৰ্ভুক্ত হ'ব পাৰে। নিৰীক্ষণ, বৈজ্ঞানিক গৱেষণাৰ প্ৰশ্ন, প্ৰতিপাদ্য, প্ৰক্ৰিয়া, স্বতন্ত্ৰ আৰু নিৰ্ভৰশীল চলক, নিয়ন্ত্ৰক আৰু পৰীক্ষণীয় গোট, চলক, লেখ, বিশ্লেষণ আৰু সামৰণি। পৰীক্ষামূলক তদন্ত প্ৰক্ৰিয়াত যিকোনো অৱস্থা নিয়ন্ত্ৰিত কৰিব পাৰি, সেয়ে ইয়াক নিয়ন্ত্ৰিত পৰীক্ষণ বুলিও কোৱা হয়। এই প্ৰক্ৰিয়াত তথ্যৰ নমুনা জমা কৰাৰ সুবিধাৰ্থে চলকসমূহৰ নিয়ন্ত্ৰণ জোখমাখ কৰা যায়, বা কোনো তথ্যৰ সম্বন্ধ সমৰ্থন কৰিবৰ বাবে নহয়, ইয়াক প্ৰতিপাদ্যৰ সমৰ্থন বা অসমৰ্থনৰ বাবে প্ৰমাণ গোটাই লৈ তদন্ত কৰা হয়। আৰু এই তদন্তত সমস্যাৰ কাৰক চিহ্নিত কৰা হয়।
উদাহৰণস্বৰূপে এজোপা গছত সাৰ প্ৰয়োগ কৰিলে নে নকৰিলে গছজোপাৰ বৃদ্ধি হ'ব? এই প্ৰশ্ন চাই তদন্ত কৰাটো হৈছে পৰীক্ষামূলক তদন্ত। গতিকে এই তিনি প্ৰকাৰৰ তদন্তত আমি পালোঁ যে বৰ্ণনাত্মক তদন্তত প্ৰতিপাদ্যৰ প্ৰয়োজন নাই আৰু ইয়াত চলকৰো প্ৰয়োজন নাই, বা যিহেতু চলকক ই প্ৰাকৃতিক পৰিস্থিতিৰ ভিতৰত বা কোনো চলকক নিয়ন্ত্ৰিত কৰিব নোৱাৰি, যেনে স্বতন্ত্ৰ আৰু পৰনিৰ্ভৰশীল চলক, এই চলকৰ ইয়াত কোনো প্ৰভাৱ দেখা নাযায়। আনহাতে বাকী তুলনামূলক আৰু পৰীক্ষামূলক তদন্তত প্ৰতিবাদ্যৰ প্ৰয়োজন হয় আৰু এই তদন্তসমূহত স্বতন্ত্ৰ আৰু নিৰ্ভৰশীল চলকৰ উপস্থিতি দেখা যায়। ইয়াৰ পাছতে আমি আহিছোঁ যে যিহেতু আমি এই তদন্তকেইটা কোনো বৈজ্ঞানিকৰ দ্বাৰা বৈজ্ঞানিকসকলৰ দ্বাৰা ব্যৱহৃত তদন্ত বুলি আমি আলোচনা কৰিলোঁ, কিন্তু তাৰোপৰি বিভিন্ন ধৰণৰ তদন্ত আছে যিবোৰ বিদ্যালয়ত ব্যৱহৃত হয় বা বেলেগ পৰিস্থিতিতো ব্যৱহৃত হয়। এতিয়া বিদ্যালয়ত ব্যৱহৃত কিছুমান বিভিন্ন ধৰণৰ তদন্তৰ বিষয়ে আমি আলোচনা কৰিবলৈ বিচাৰিছোঁ। প্ৰকৃত বৈজ্ঞানিকসকলে কৰা কাৰ্যৰ তদন্তৰ সংজ্ঞা দিয়াৰ চেষ্টা কৰাতকৈ বিদ্যালয়ৰ প্ৰকৃত পৰিৱেশত হোৱা কাৰ্যসমূহ জানিবলৈ এনেধৰণৰ তদন্ত বিভিন্ন তদন্তৰ বিকাশ হয়, যেনে নিৰপেক্ষ পৰীক্ষণ, বৰ্গীকৰণ আৰু চিনাক্তকৰণ, নমুনাৰ চিন্তা, অম্বেষণ, তদন্তৰ আৰ্হি বা মডেল আৰু পদ্ধতিৰ বিকাশ। প্ৰথমে আমি আহিছোঁ নিৰপেক্ষ পৰীক্ষণ। নিৰপেক্ষ পৰীক্ষণ এক পৰীক্ষণ য'ত উত্থাপিত সকলো বৈজ্ঞানিক প্ৰশ্নৰ উত্তৰ দিয়া প্ৰয়াস কৰোঁতে এটা চলক নিয়ন্ত্ৰণৰ ৰূপত থাকে আৰু পৰিৱৰ্তিত চলকৰ পৰিৱৰ্তনৰ পৰাই পৰীক্ষণ পৰিচালনা কৰা ব্যক্তিজনে গম পায় যে অন্য চলকে পৰীক্ষণৰ পৰিণামত প্ৰভাৱিত কৰা নাই। নিৰপেক্ষ পৰীক্ষণত চলকৰ মাজত সম্বন্ধৰ অম্বেষণ আৰু নিৰীক্ষণৰ হেতু এই তদন্ত পৰিচালিত হয়। স্বতন্ত্ৰ চলক বা পৰনিৰ্ভৰশীল চলকৰ ব্যৱস্থিত পৰিৱৰ্তনৰ তুলনা আৰু পৰিণাম তদন্ত কৰা হয়। বৈজ্ঞানিক প্ৰশ্নৰ উত্তৰৰ বাবে নিয়ন্ত্ৰিত তদন্তৰ পৰিচালন হয় আৰু নিৰপেক্ষ পৰীক্ষণত বিদ্যালয়ৰ বিজ্ঞান পাঠ্যক্ৰমৰ দ্বাৰা নিৰপেক্ষ তদন্তৰ বিকাশ হয়। শিশুৱে বিজ্ঞান বিষয়ৰ অন্তৰ্ভুক্ত যেনে গছ, মাটি, পোহৰ, পদাৰ্থ, বিদ্যুৎ, গতি আদি অধ্যয়ন কৰোঁতে যিবোৰ বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপিত হয় তাৰ তদন্ত কৰে। শিশুৱে যেতিয়া পদ্ধতি হিচাপে নিৰপেক্ষ পৰীক্ষণৰ অম্বেষণ কৰিব, যেনে উদ্ভিদৰ বৃদ্ধিৰ বাবে পোহৰৰ প্ৰয়োজন আছেনে নাই বা কোনবিধ চুম্বক শক্তিশালী, এয়া হৈছে নিৰপেক্ষ পৰীক্ষণৰ উদাহৰণ। দ্বিতীয়তে আমি আহিছোঁ বৰ্গীকৰণ আৰু চিনাক্তকৰণ। বৰ্গীকৰণ প্ৰক্ৰিয়াত কোনো বস্তু বা জীৱৰ বৈশিষ্ট্যতা আৰু সামঞ্জস্যৰ ভিত্তি কৰি সমূহ বা প্ৰণালীত বৰ্গীকৃত কৰা হয়। যিহেতু জীৱবিজ্ঞান বিষয়ত প্ৰতিটো জীৱক বৈশিষ্ট্যতা আৰু সামঞ্জস্যৰ ভিত্তি কৰি ৰাজ্য, ক্ৰম, শৃংখল, পৰিয়াল, শ্ৰেণী, গোত্ৰ, জাতি, প্ৰজাতি শ্ৰেণীত বৰ্গীকৰণ কৰা হয়। চিনাক্তকৰণ প্ৰক্ৰিয়াত কোনো বস্তু বা ঘটনাক বিশেষৰূপে চিনা যায়, সম্ভৱ সেয়া নতুন আৰু অদ্বিতীয় ৰূপক নতুন নামৰ আবণ্টন কৰা হয়। বৰ্গীকৰণ আৰু চিনাক্তকৰণ প্ৰক্ৰিয়াত শিক্ষাৰ্থীয়ে কোনো বস্তু বা প্ৰক্ৰিয়াৰ মাজত পৰীক্ষা আৰু অধ্যয়নৰ দ্বাৰা ভেদাভেদ কৰি বিশেষত্ব চিনাক্ত কৰে। বৰ্গীকৰণ আৰু চিনাক্তকৰণ দুয়োটা এই তদন্তত অন্তৰ্ভুক্ত হয়। যেনে ৰাসায়নিক পদাৰ্থত ৰাসায়নিক আৰু ভৌতিক অৱস্থাই ৰাসায়নিক বৰ্গীকৰণত সিহঁতৰ এটাৰ পৰা আন এটাৰ পৃথক কৰাৰ অনুমতি দিয়ে। আন এটি উদাহৰণ হৈছে যে শ্ৰেণী কৰোঁতে যদি মানদণ্ড সলনি কৰা যায় তেনে ফলাফলত নতুনত্ব আহিব আৰু ই নতুন আৱিষ্কাৰ সৃষ্টি কৰিব। যিহেতু পোনপ্ৰথমে জীৱক উদ্ভিদ আৰু প্ৰাণী দুটা ভাগতহে বিভক্ত কৰা হৈছিল, যেতিয়া অণুজীৱৰ আৱিষ্কাৰ আৰু অধ্যয়ন কৰা হ'ল তেতিয়াই বৰ্গীকৰণৰ পদ্ধতি আৰু ৰাজ্যৰ সংখ্যাৰ পৰিৱৰ্তন হ'ল আৰু ফলত পিছলৈ পঞ্চৰাজ্যৰ বৰ্গীকৰণ পদ্ধতিও সৃষ্টি হ'ল আৰু বৰ্তমান পঞ্চৰাজ্য বৰ্গীকৰণ পদ্ধতি সকলোৰে গ্ৰহণযোগ্য বা সৰ্বগ্ৰহণযোগ্য।
বিদ্যালয়ত ব্যৱহৃত তদন্ত প্ৰক্ৰিয়াৰ তৃতীয়টি ভাগ হৈছে নমুনাৰ সন্ধান। এই তদন্ত প্ৰক্ৰিয়াত প্ৰাকৃতিক ঘটনাৰ নিৰীক্ষণ আৰু নথিভুক্ত অন্তৰ্ভুক্ত হয় অথবা চলক নিয়ন্ত্ৰিত কৰিব নোৱাৰা পৰীক্ষণ অন্তৰ্ভুক্ত হয়। নমুনাৰ সন্ধান প্ৰক্ৰিয়াত চলকৰ সম্পৰ্কে লিখা আৰু নথিভুক্ত কৰা প্ৰয়োজন। তদন্তকাৰীয়ে চলকৰ ফলাফলৰ পৰা নমুনা চিনাক্ত কৰিব পাৰে। এবাৰ নমুনা নিৰীক্ষণ কৰাৰ পাছত অন্য তদন্ত কৰিবলৈ সুবিধা হয়। বৰ্গীকৰণ আৰু চিনাক্তকৰণৰ বাবে এক বিশেষ নমুনা কিয় এই বিষয়ে বৰ্ণনা কৰিবলৈ প্ৰয়াস কৰা সুবিধা হয়। নিৰীক্ষণ বুজাবলৈ আৰ্হি প্ৰস্তুত কৰাত নমুনাৰ সন্ধানে সহায় কৰে। নিৰপেক্ষ পৰীক্ষণৰ সৈতে নমুনাৰ সন্ধান বহুতো সাদৃশ্য দেখিলেও তিনিটা গুৰুত্বপূৰ্ণ বৈসাদৃশ্যও দেখা যায়। সেয়া হৈছে তেওঁলোকে প্ৰাকৃতিক প্ৰণালী পৰিঘটনাৰ সৈতে কাম কৰে আৰু শিক্ষাৰ্থী সহজে চলকক নিয়ন্ত্ৰিত কৰিবও নোৱাৰে। শিক্ষাৰ্থীয়ে পৃথকে তদন্ত কৰিবলৈ লয় আৰু সিহঁতে নিৰ্ভৰশীল চলক আৰু প্ৰভাৱ মন কৰে। তৃতীয়তে নমুনাৰ প্ৰাকৃতিক ভিন্নতা ৰাখি উপযুক্ত আকাৰৰ নমুনা নিৰ্বাচনত গুৰুত্ব দি ৰখাত ধ্যান দিয়া হয়। এই তিনিটা হৈছে গুৰুত্বপূৰ্ণ বৈসাদৃশ্য নিৰপেক্ষ পৰীক্ষণৰ সৈতে নমুনাৰ সন্ধানৰ। নমুনাৰ সন্ধান তদন্তত শিশুৱে নিৰ্ভৰযোগ্য উৎসৰ পৰা তথ্যৰ নিৰীক্ষণ, জোখমাখ, গ্ৰহণযোগ্য গ্ৰহণ ব্যাখ্যা কৰাৰ আৱশ্যক। শিশুৱে নিৰ্দিষ্ট কৰা নিৰীক্ষণৰ ভিত্তিত নমুনাৰ সন্ধান বা তদন্ত কৰা হয়। চতুৰ্থ, অম্বেষণ। যেতিয়া শিশুৰ কোনো বস্তু, বৰষুণ, মাটি, পদাৰ্থ আদিৰ সৈতে কাৰ্য কৰিবলৈ পৰিৱৰ্তন কৰিবলৈ, নিৰীক্ষণৰ দ্বাৰা সজ্জা আৰু নথিভুক্ত কৰিবলৈ সমৰ্থ হোৱাৰ অসমাপ্ত অনুভৱ বা অভিজ্ঞতা থাকে, তেতিয়া শিশুৱে অম্বেষণ প্ৰক্ৰিয়াৰ আৰম্ভ হয়। অসমাপ্ত মানে হৈছে শিশুসকলে ভৱিষ্যত কাৰ্য কৰিবলৈ প্ৰত্যাহ্বানৰ অনুমতি প্ৰদান কৰে, অৰ্থাৎ পূৰ্বৰ জ্ঞানৰ ভিত্তিত বৰ্তমান জ্ঞানৰ সৈতে সংযোগ স্থাপন কৰি অম্বেষণ কৰাৰ কাৰ্য। সকলো অম্বেষণ বিজ্ঞানসন্মত নহয়। অম্বেষণৰ উদ্দেশ্য বিজ্ঞানসন্মত হয় নে নহয় ই কি নিৰ্ধাৰণ কৰে। গতিকে অম্বেষণ হৈছে বা অম্বেষণ সকলো প্ৰকাৰৰ তদন্ত বা বিচাৰা কাৰ্য অম্বেষণ বিজ্ঞানসন্মত নহয়। আৰু বিজ্ঞানসন্মত হ'বলৈ হ'লে অম্বেষণৰ মূল উদ্দেশ্য হ'ব বিজ্ঞানসন্মত হয় নে নহয় বা ই কি নিৰ্ধাৰণ কৰিব এয়া। লগতে শিক্ষাৰ্থীয়ে সাৱধানেৰে কোনো বস্তু বা ঘটনাৰ নিৰীক্ষণ কৰে, অৰ্থাৎ সময়ৰ সৈতে হোৱা প্ৰাকৃতিক পৰিঘটনা নিৰীক্ষণৰ শৃংখল বনায়। এইদৰে সিহঁতে নিৰীক্ষণ পৰিচালনা কৰি সিহঁতে সিদ্ধান্ত ল'ব পাৰে যে প্ৰকৃততে কি নিৰীক্ষণ কৰিব লাগে আৰু নিৰীক্ষণৰ সংখ্যা আৰু পুনৰাবৃত্তিয়ে সিহঁতৰ সিদ্ধান্ত লোৱাত সহায় কৰে। আৰু নিৰীক্ষণৰ সংখ্যা আৰু পুনৰাবৃত্তিৰ দ্বাৰা ফলাফল আৰু শুদ্ধ আৰু সঠিক হৈছে বুলি অনুমান কৰাত সহজ হয় বা নিৰ্ধাৰণ কৰাত সহজ হয়। উদাহৰণস্বৰূপে বিভিন্ন ধৰণৰ জুলীয়া পদাৰ্থ একেলগ কৰিলে কি হ'ব, এয়া হৈছে অম্বেষণৰ সৈতে জড়িত প্ৰশ্ন। এতিয়া আহিছোঁ তদন্তৰ আৰ্হি বা মডেল। শিক্ষাৰ্থীৰ আৰ্হিৰ সহায়ত এটা প্ৰক্ৰিয়া কেনেদৰে হয় সেয়া বুজাত সুবিধা হয় অথবা নিজে নিজৰ বিচাৰ ধাৰণা আৰ্হিৰ সহায়ত ব্যাখ্যা কৰিব পাৰে। একেদৰে অৱধাৰণা বিভিন্ন দৃষ্টিকোণৰ ব্যাখ্যা কৰিবলৈ আৰু এটাতকৈ অধিক আৰ্হি ব্যৱহাৰ কৰিব পাৰে। উদাহৰণস্বৰূপে পৰমাণুৰ আকাৰ আকৃতি বুজাবলৈ বিভিন্ন ধৰণৰ আৰ্হি ব্যৱহাৰ কৰা হয়। কিছুমান আৰ্হি পূৰ্বনিৰ্মিত যি আমি সলনি কৰিব নোৱাৰোঁ, যেনে হৈছে হৃদযন্ত্ৰৰ আৰ্হি বা চিত্ৰ। এই তদন্তত শিক্ষাৰ্থীয়ে আৰ্হিৰ পৰীক্ষণৰ বাবে কেনেদৰে বা কেনেধৰণৰ সুমূত্ৰ জমাকৰণ কৰিব সেয়া সিদ্ধান্ত লয়। এই তদন্ত প্ৰক্ৰিয়া উপৰোক্ত তদন্ত প্ৰক্ৰিয়াসমূহতকৈও পৃথক হয়। পদ্ধতিৰ বিকাশ। এই তদন্ত প্ৰক্ৰিয়াৰ প্ৰকৃতি হৈছে প্ৰযুক্তিবিদ্যা। প্ৰযুক্তিবিদ্যাত শিক্ষাৰ্থীয়ে মানুহৰ আৱশ্যকীয় সম্পূৰ্ণ কৰিবলৈ কলাকৃতি বা প্ৰণালী ৰূপাংকন কৰে, যি তদন্ত কৰোঁতে উচ্চ বৈজ্ঞানিক জ্ঞান আৰু বোধৰ উপাদান আছে।
অর্থাৎ বুঝিবৰ বাবে উপাদান আছে সেই তদন্তক বিজ্ঞানসন্মত তদন্তৰ শ্ৰেণীত ৰখা যায় যেনে বৈদ্যুতিক আহিলা কাৰ্যকৰী হ'বলৈ এটা সম্পূৰ্ণ বৰ্তনীৰ আৱশ্যক এয়া হৈছে পদ্ধতিৰ বিকাশ গতিকে এইসমূহ হৈছে বিদ্যালয়ত ব্যৱহৃত তদন্ত এতিয়া আমি আহিছোঁ যে শিকণ আৰু শিক্ষণ প্ৰক্ৰিয়াত তদন্তৰ ব্যৱহাৰৰ ফলত কেনেধৰণৰ সুবিধা হয় জীৱনজোৰা শিক্ষণ প্ৰক্ৰিয়াত তদন্তৰ ব্যৱহাৰৰ উপযোগী কাৰণ তদন্তৰ অসমাপ্ত বৈজ্ঞানিক যুক্তি দৰ্শাব পৰা প্ৰকৃত স্থিতিত তদন্তৰ উদ্ভৱ হয় বিজ্ঞান বিষয়ত শিক্ষাৰ্থীয়ে বৈজ্ঞানিক সমস্যাৰ তদন্ত কৰে তদন্ত কৰি সমস্যাৰ অৰ্থ বিচাৰি পায় আৰু ইয়াৰ দ্বাৰা শিক্ষাৰ্থীক শিক্ষাৰ্থীৰ শিক্ষণ এইদৰে হয় যেনে তথ্যৰ অৱস্থান আৰু নিয়ন্ত্ৰণ জানিব পাৰে প্ৰশ্নৰ উপযুক্ত উত্তৰ দিয়াৰ বিকাশ বৈজ্ঞানিক অনুসন্ধানৰ প্ৰতিকাৰ আৰু পদ্ধতিৰ ব্যৱহাৰ কৰিবলৈ শিকে সিহঁতৰ ফলাফল বা সামৰণিত সমৰ্থন দিব পাৰে কাৰ্যৰ সিদ্ধান্ত ল'ব পৰা সমৰ্থ আৰু সক্ৰিয় শিক্ষণ হয় লগতে সমস্যাৰ সমাধানৰ শিক্ষণ হয় গতিকে শিক্ষকসকল তদন্ত হৈছে প্ৰণালীবদ্ধ প্ৰক্ৰিয়া তদন্তৰ আৰম্ভণি প্ৰশ্নৰ উত্থাপনৰ ফলত হয় তদন্ত প্ৰক্ৰিয়া প্ৰাকৃতিক অৱস্থা বা কোনো বস্তুৰ স্থিতিৰ সমস্যাৰ সন্দৰ্ভে কৰা যায় প্ৰাকৃতিক পৰিৱেশৰ তদন্তত চলকক নিয়ন্ত্ৰিত কৰিব নোৱাৰি আৰু কিছু ক্ষেত্ৰত কৰিলেও সহজে নিয়ন্ত্ৰিত কৰাটো কঠিন হয় কৃত্ৰিম পৰিৱেশ আৰু ব্যৱহাৰিক গাৰত বিচৰাৰ ধৰণে পৰিৱেশ সৃষ্টি কৰা হয় যেনে ব্যৱহাৰিক গাৰত শীত তাপ পোহৰ আদিৰে তদন্তৰ বাবে উপযুক্ত পৰিৱেশ সৃষ্টি কৰা হয় এনে তদন্ত নিয়ন্ত্ৰিত হয় অৰ্থাৎ চলকক বা ৰাখিক নিয়ন্ত্ৰিত কৰিব পাৰি যিহেতু সমস্যা বা অৱস্থাৰ উত্থাপিত প্ৰশ্নৰ উত্তৰ বিচাৰি তদন্তৰ আৰম্ভণি হয় সেয়ে উপযুক্ত পৰিস্থিতি আৰু অভিজ্ঞতাই তদন্ত কাৰ্য সফল কৰি তোলে আৰু শিক্ষাৰ্থীয়ে অভিজ্ঞ হাতৰ তদন্তৰ জৰিয়তে উপযুক্ত উত্তৰ উলিয়াবলৈ সক্ষম হয় আৰু শিক্ষাৰ্থীয়ে বা শিক্ষাৰ্থীৰ সক্ৰিয় তদন্তৰ ফলস্বৰূপে সক্ৰিয় শিক্ষণ হয় ধন্যবাদ।